অসমীয়া যুবকৰ আত্মনিৰ্ভৰশীলতাৰ পৰিচয় মাত্ৰ কেইবছৰমান পূৰ্বে তেজপুৰৰ পৰা গুৱাহাটীলৈ আহি ক্ষুদ্ৰ ব্যৱসায় আৰম্ভ কৰি আজি তিনিখনকৈ ৰেষ্টুৰাৰ গৰাকী অভিলাষ মহন্ত তেজপুৰ গুৱাহাটীৰ উজান বজাৰৰ পিছত তৃতীয়খন ৰেষ্টুৰেণ্ট বাৰ্গাৰ ট্ৰি আৰম্ভ হ'ল ৰাজগড়ত উত্তৰ পূবৰ গজল সম্ৰাট অনিৰ্বাণ দাসৰ দ্বাৰা মুকলি কৰা হয় এই ৰেষ্টুৰাখন প্ৰতিষ্ঠানখন মুকলি কৰি অসমীয়া যুৱকৰ এই স্বাৱলম্বিতাক প্ৰশংসা অনিৰ্বাণ দাসৰ মই একদম সৰু ৰুম এটাত আৰম্ভ কৰিছিলোঁ তাৰ থ্ৰুৱেদি ময়ো আছিলোঁ এজন কুক কুক মানে মই যাখিনি যে শিকোৱা মেলা তেওঁকো ৰাখিলোঁ তাৰ পৰাই আজি তিনিখন হ'ল তেজপুৰত এখন ইয়াত হেৰি আৰু মোৰ দোকানখনৰ নাম হৈ গ'ল বাৰ্গাৰ ট্ৰি ইয়াত স্পেচিয়েলি বাৰ্গাৰ আৰু ছেণ্ডউইচ যোনবিলাক বেলেগ ক'তো নাপাব আৰু ট'টেলি মোৰ নিজৰ ৰেচিপি হয় চ' সেইকাৰণে বেলেগ এটা টেষ্ট চবেই পাব চ' যেনেকুৱাই যি নহওক এবাৰ আহি মই বিচাৰিছোঁ যে চবেই এবাৰ আহি ট্ৰাই কৰক যদি কিবা কোনোবাই বেয়া পাব আছে ডাইৰেক্টলি জনাব যাতে মানে আমি নিজে আপোনালোকৰ হেৰিটো লৈ পেলাই ইনপুটটো লৈ আমি মানে ঠিক কৰিব পাৰোঁ আগলৈ নাই তেওঁৰ যিটো পদক্ষেপ লৈছে এই স্বাৱলম্বী হোৱাটো খুবেই আদৰণীয় কাৰণ আজিকালি ধৰক ইমান কম্পিটিশ্যন আজিকালি তাৰ মাজতে তেওঁ নিজে এটা নিজৰ এটা ব্ৰেণ্ড তেওঁ আৰম্ভ কৰিছে আৰু সেইটো মই ভাবোঁ খুব ছাকচেছফুল হ'ব কাৰণ আগৰ তেখেতৰ আগৰবিলাক যথেষ্ট তেওঁ যথেষ্ট মানে ৰাইজৰ সেই পাইছে তেওঁ